বন্ধনখৰ যজ্ঞ পাতিছে নেকি বিজেপিয়ে? চৰকাৰী প্ৰকল্প নিৰ্মাণৰ নামত যধে মধে কাটিছে মূল্যৱান গছ। ৰহাৰ ভকচং বিদায়মাৰী গাঁৱত বন্ধংস যজ্ঞ বিজেপিৰ। চাওকে দৃশ্য, কাটি তহিলং কৰা হৈছে মূল্যৱান গছ গছনি। অবৈধভাৱে খনন কৰা হৈছে পাহাৰ। বন্ধংস যজ্ঞত নামি পৰিছে একাংশ বিজেপিৰ নেতা পালি নেতা। এক নং দুৱাৰমলা সমষ্টিত এই বন্ধংস যজ্ঞ, বিজেপি কাৰ্যালয় নিৰ্মাণৰ যুঁজা, আৰ্ট ফিলিঙৰ বাবে খনন পাহাৰ মাটি। আমি এতিয়া ইয়াত দেখা পোৱা গৈছে যে এইখিনিত আমাৰ ভকচং মিদাইমাৰী অঞ্চলত এই ফৰেষ্ট আৰু চইল মাটিখন খান্দি গছ গছনিখন কাটি এইখিনিত কিবা এটা বিজেপিৰ কিবা এটা অফিচ বনাব বুলি সিহঁতে কাম কৰিছে। গতিকে এইটো আমি অতি সোনকালে কনচাৰ্ণ ডিপাৰ্টমেণ্টক ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যে এনেকুৱা ইলিগেল এক্টিভিটিছবোৰ অতি সোনকালে বন্ধ কৰিবলৈ আমি অনুৰোধ আৰু ডিমাণ্ড কৰিছোঁ। উল্লেখ্য যে যধে মধে গছ কাটি তহিলং কৰাৰ উপৰিও প্ৰকল্পৰ আন্তঃগাঁথনিৰ বাবে আৰ্ট ফিলিঙৰ নামত খনন কৰা হৈছে পাহাৰৰ প্ৰায় 100 মিটাৰ দৈৰ্ঘ্য আৰু 15 ফুট প্ৰস্থৰ ভূমি। পাৰ্টি অফিচ, বিজেপি পাৰ্টি অফিচ হ'ব বুলি শুনিছোঁ। এনেকুৱা বন ধ্বংস কৰি পেলাই, পাহাৰ কাটি পেলাই, ইলিগেলি মাটি কাটি ৰাস্তাখিনিত তেনেকুৱা ৰেভেনিউ ছিজন আহি আছে, এইবোৰ লৈ নাচায় ভ্ৰক্ষেপ নকৰি পেলাই যেনেকৈ তেওঁলোকে কৰণ কাৰ্য চলাই পেলাই এইবোৰ কাম কৰিছে, সেইটো সঁচাকৈ বৰ দুৰ্ভাগ্যজনক। বন ধ্বংস যজ্ঞ কৰি বিজেপিয়ে কাৰ্যালয় নিৰ্মাণৰ যি যুঁজা চলাইছে তাক লৈ সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া। পাহাৰ খনন কৰাৰ পিছত আগন্তুক বাৰিষাত সেই পাহাৰত ভূমিস্খলন হোৱাৰ আশংকা কৰিছে স্থানীয় ৰাইজে। এই ক্ষেত্ৰত সম্পূৰ্ণ বিৰোধিতাই এক নং দুৱাৰমলা প্ৰদেশ কংগ্ৰেছৰ। আপোনালোকে দেখা পাইছে এইখিনিত মাটিখন কেনেকুৱা কাটিছে সিহঁতে। এইখিনিত এতিয়া আমাৰ ৰেইনি ছিজন আহি আছে, বৰষুণ দিলে ছইল ইৰোশ্যন হ'ব, আমাৰ এনভাইৰনমেণ্ট অলপ ডিষ্টাৰ্ব হ'ব। গতিকে আমি এইটো নম্বৰ ওৱান দুৱাৰমলা মণ্ডল কংগ্ৰেছ কমিটিৰ ফালৰ পৰা এইটো কণ্ডেম কৰিছোঁ। ৰহাৰ পৰা মৃণাল তামুলীৰ ৰিপৰ্ট, প্ৰথম খবৰ।